আপুনি জানেনে, কেৱল ফুল পাতৰ মাজত 15 মিনিট সময় কটালেই আপোনাৰ মন শান্ত হৈ পৰিব পাৰে। হয়, বাগিচা কেৱল ধুনীয়া দৃশ্যই নহয়, ই হৈছে আপোনাৰ মন আৰু মগজুৰ নতুন থেৰাপি। আজিৰ এই ভিডিঅ'ত আমি জনাম ফুল আৰু গছ কেনেকৈ আপোনাৰ মানসিক ডাক্তৰ হ'ব পাৰে। যিসকলে গছ আৰু উদ্ভিদৰ মাজত থাকি ভাল পায়, বা যিসকলে তেওঁলোকৰ ঘৰৰ বাগিচাত বিভিন্ন প্ৰকাৰৰ উদ্ভিদ ৰোপণ কৰে আৰু সেইবোৰৰ যত্ন লয়, তেওঁলোকৰ বাবে সেই বাগিচাতকৈ আন ভাল ঠাই থাকিব নোৱাৰে। বাগিচা কৰা মানুহে ফুল আৰু পাতৰ যত্ন লৈ কেৱল সুখেই অনুভৱ নকৰে, তেওঁলোকে সেই সময়খিনিত তেওঁলোকৰ সমস্যাবোৰো পাহৰি যায়। কিন্তু আপুনি জানেনে যে বাগিচাৰ এই নিচাই তেওঁলোকক মানসিকভাৱে স্বাস্থ্যৱান হৈ থকাটো সহায় কৰিব পাৰে। শেহতীয়াকৈ প্ৰকাশিত এক গৱেষণা পত্ৰত কোৱা হৈছে যে গছৰ মাজত বাস কৰা লোকসকলৰ মানসিক স্বাস্থ্য ভালে থাকে। অধ্যয়ন অনুসৰি বাগিচাৰ দ্বাৰা চাপ হ্ৰাস হয় আৰু উদ্বেগ আৰু হতাশাৰ দৰে মানসিক সমস্যাও হ্ৰাস হয়। বাগিচাৰ দ্বাৰা মানসিক স্বাস্থ্য কেনেকৈ উন্নত হয়? বিশেষজ্ঞসকলে মত প্ৰকাশ কৰিছে যে বাগিচা হৈছে এক প্ৰকাৰৰ কলা, যাৰ বাবে শিক্ষা, পৰিকল্পনা আৰু ৰণনীতিৰ লগতে সৃজনশীলতাৰ প্ৰয়োজন। ইয়াৰ লগত শাৰীৰিক কাৰ্যকলাপো অন্তৰ্ভুক্ত হৈ আছে, যাৰ ফলত মানসিক আৰু শাৰীৰিক ব্যায়ামো হয়। উদ্বেগ আৰু হতাশাৰ লক্ষণবোৰ কমে। অন্য এক অধ্যয়ন অনুসৰি বাগিচাৰ দ্বাৰা হতাশা আৰু উদ্বেগৰ লক্ষণবোৰ হ্ৰাস হয়। পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ চিকিৎসালয়ত উদ্বেগ আৰু হতাশাগ্ৰস্ততাত ভুগি থকা ৰোগীসকলক প্ৰায়ে ফুল আৰু উদ্ভিদ ৰোপণ আৰু উদ্ভিদৰ যত্ন লোৱাৰ কামত অংশগ্ৰহণ কৰিবলৈ দিয়া হয়। প্ৰকৃততে যেতিয়া মানুহে বাগিচা পতাৰ সময়ত মাটিত হাত থয়, ই হতাশা বিৰোধীৰ ঔষধৰ দৰে কাম কৰে, যি চাপ আৰু হতাশাৰ লক্ষণবোৰ হ্ৰাস কৰাত সহায় কৰে। মানসিক চাপৰ উপশম ঘটায়। দৈনন্দিন জীৱনৰ ব্যস্ততাৰ মাজত মানুহৰ ব্যায়াম আৰু অন্যান্য শাৰীৰিক শ্ৰমৰ বাবে সময় নাই। এনে পৰিস্থিতিত দৈনিক 10-20 মিনিটৰ বাবে বাগিচা কৰাটোৱে মানসিক চাপৰ দৰে সমস্যাৰ পৰা সকাহ দিয়ে। মগজুৰ কাৰ্যক্ষমতা ভাল কৰে। বাগিচাৰ দ্বাৰা মগজুৰ কাম কৰা ক্ষমতা বৃদ্ধি হয়। ই মনোযোগ আৰু একাগ্ৰতাও বৃদ্ধি কৰে, যাৰ ফলত পঢ়া-শুনা কৰা শিশু আৰু কঠোৰ পৰিশ্ৰম কৰা লোকসকল যথেষ্ট লাভান্বিত হ'ব পাৰে। আত্মবিশ্বাস বৃদ্ধি কৰে। বাগিচাত কাম কৰা, গছ-গছনিত পানী দিয়া আৰু প্ৰতিপাল কৰাটোৱে মানুহক সুখী কৰে আৰু লগতে তেওঁলোকৰ আত্মবিশ্বাসো বৃদ্ধি কৰে। নেশ্যনেল ইনষ্টিটিউট অৱ হেল্থ অৰ্থাৎ NIH-এ কৰা অধ্যয়নত দেখা গৈছে যে প্ৰকৃতিৰ সৈতে সংযোগ স্থাপন কৰিলে, বিশেষকৈ ফুল আৰু বাগিচাৰ জৰিয়তে, এজন ব্যক্তিৰ মানসিক স্বাস্থ্যৰ ওপৰত ইতিবাচক প্ৰভাৱ পেলায়। ই কেৱল মানসিক চাপ কমোৱাই নহয়, মানসিক শান্তি আৰু সুখৰ সহজ উপায়ো। ইয়াৰ আঁৰৰ বৈজ্ঞানিক কাৰণ। NIH-ৰ তথ্য অনুসৰি প্ৰকৃতিৰ সৈতে সময় কটোৱাৰ ফলত মগজু শিথিল হয়, ষ্ট্ৰেছ হৰম'ন কৰ্টিচলৰ মাত্ৰা হ্ৰাস পায় আৰু ইতিবাচক আৱেগ আৰু মানসিক স্থিৰতাৰ সৈতে জড়িত মগজুৰ অংশসমূহ সক্ৰিয় কৰে। মানসিক স্বাস্থ্যৰ বাবে ফুল আৰু বাগিচাৰ উপকাৰিতা। মানসিক চাপ হ্ৰাস কৰে।
বাগিচা বা সেউজীয়াত সময় কটালে উদ্বেগ কমি যায় আৰু মন শান্ত হয়। ফুল আৰু গছৰ ৰঙে স্বাভাৱিকতে মনক শান্তি প্ৰদান কৰে, মেজাজ উন্নত কৰে। ফুলৰ কাষত থাকিলে ডপামিন আৰু চেৰটনিনৰ দৰে ফিল গুড হৰম'ন বৃদ্ধি পায়, যিয়ে হতাশা আৰু খিংখিঙীয়তা দূৰ কৰে। একাগ্ৰতা আৰু মননশীলতা। গছ-গছনি যত্ন লোৱাৰ সময়ত ধ্যান কৰিলে বা বাগিচাৰ সৌন্দৰ্য উপভোগ কৰিলে মনোযোগ বৃদ্ধি কৰাত সহায়ক হ'ব পাৰে আৰু মানসিক ক্লান্তি কমিব পাৰে। সামাজিক সংযোগ। সামূহিক বাগিচাই সামাজিক যোগাযোগ বৃদ্ধি কৰে, যাৰ ফলত নিসংগতা আৰু মানসিক সমস্যাৰ সম্ভাৱনা হ্ৰাস পায়। লঘু শাৰীৰিক ব্যায়াম। বাগিচা হৈছে শাৰীৰিক ব্যায়ামৰ এক প্ৰকাৰ যিয়ে এণ্ডৰফিন মুক্ত কৰি মানসিক স্বাস্থ্যৰ উন্নতি সাধন কৰে। কোন লাভৱান হ'ব পাৰে? শিশুৰ পৰা বৃদ্ধলৈকে সকলো বয়সৰ লোক ফুল আৰু বাগিচাৰ দ্বাৰা উপকৃত হ'ব পাৰে। বিশেষকৈ চহৰত বাস কৰা, অফিচত কাম কৰা বা মানসিক চাপত ভুগি থকা লোকসকল ইয়াৰ বাবে আদৰ্শ প্ৰাৰ্থী। NIH-ৰ পৰামৰ্শ। দৈনিক কমেও 15-30 মিনিট প্ৰকৃতিৰ মাজত কটাব লাগে। আপোনাৰ ঘৰত সৰু সৰু টাবত গছ ৰোপণ কৰক। সপ্তাহত এবাৰ বাৰী বা পাৰ্কত সময় কটাওক। ফুল ৰোপণ আৰু যত্ন লোৱাটো আপোনাৰ ৰুটিনৰ অংশ হিচাপে লওক। আজিৰ পৰা আপোনাৰ জীৱনত গছ-গছনিৰ কাৰণে সময় দিয়ক। আপোনাৰ মনে আপোনাক ধন্যবাদ জনাব। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কমেণ্টত লিখক আপুনি কি গছ ৰোপণ কৰিবলৈ আগ্ৰহী।